এনেকুৱা কৰি মাটিটো কাটিব লাগিব ন, তাৰপিছত বস এইটো হৈ গ'ল ন। এইটো কাৰ ভাটা হয়? অশোক অশোক গুপ্তা। তুমিও বনোৱা, তুমিও বনোৱা। কোনে কিমান স্পীড বনাব পাৰে ন? ৰবা হা ৰবা, তাক বনাব দিলোৱা, ৰবা ৰবা, এইটো ঢালিব দিলোৱা, দিয়া মই কম হা, দুইটাই ফৰ্মাত বালি হেৰি কৰা হ'ল, দিয়া অঁ, ওৱান টু থ্ৰী দিয়া। একমান আছে দেই, বঢ়িয়া। এবাৰ হাই বুলি কৈ দিয়া, এইফালে হাই বুলি কৈ দিয়া, হাত এনেকুৱা কৰি দিয়া।